ঘৰৰ সকলো ভালে আছে নে মই তাৰচোনাই পুনৰ বাৰু আপোনালোকৰ কাৰণে খুব ধুনীয়া এটা ভিডিঅ' লৈ আহিছো আহ বেগ লৈ কিনে কৰবালৈ যাবলৈ ওলা বুলি ভাবিছে নেকি কতো যাব ওলোৱা নাই আপোনালোকক দেখুৱাম এতিয়া মই মোক এংগেজমেণ্টত দৰাঘৰে কি কি দিছে আপোনালোকে বহুতে কমেণ্ট কৰি আছে মোক বা কি দিছে গোটেইখিনি বস্তু দেখুৱাবা আৰু আমাৰ ছোৱালীবোৰ একচুৱেলি তেনেকুৱাই কিবা এটা মানে গিফ্ট পালে পূৰা এক্সাইটেড হৈ যায় চাবলৈ কি দিছে কি দিয়া নাই ময়ো তেনেকুৱাই দিয়ক আপোনালোকৰ দৰে মানে কাৰোবাৰ বিয়াত বা কাৰোবাৰ জোৰোণত কি দিছে চাবলৈ এক্সাইটেড হৈ থাকোঁ তো তেনেকৈ মোৰখিনিও আপোনালোকে চাবলৈ এক্সাইটেড হৈ আছে তো সেইকাৰণে মই

আমাৰ আমাৰ মানে আমাৰ ফ্ৰেণ্ডশ্বিপটোৰ কথা আৰু দিবচ মানে ডি আৰু মোৰ ফ্ৰেণ্ডশ্বিপৰ কথা আমিনো কেনেকৈ লগ পালোঁ কি লগ পালোঁ সেইবোৰ বাৰু পিছত ভিডিঅ' বনাই বহলাই ক'ম কিন্তু কথাটো হ'ল যে বহুতে মোক কুৱেশ্যন কৰি আছিল সেইকাৰণে ক'বলৈ ওলাইছোঁ যে ডি আৰু মই সঁচাই খুব ভাল ফ্ৰেণ্ড আমি বেষ্ট ফ্ৰেণ্ড হয় যোৱা চাৰি বছৰৰ পৰাই আমাৰ ফ্ৰেণ্ডশ্বিপটো বহুত মানে গেহেৰা ফ্ৰেণ্ডশ্বিপ বুলি যে কয় পুৰা বেষ্টি আমি সেয়া চাৰি বছৰৰ পৰাইহে তাক মই ভালকৈ চিনি পাওঁ আগতে মানে ফেচবুকৰ জৰিয়তে আছিল চিনাকি কিন্তু ইয়াৰ পৰা আমাৰ ফ্ৰেণ্ডশ্বিপটো ভাল সেইটো ঠিকে আছে বাৰু গম পাইছে আপোনালোকে ফ্ৰেণ্ডশ্বিপ বুলি আগতেও কৈছিলোঁ দি মোৰ ভাল ফ্ৰেণ্ড হয় বুলি কিন্তু এনেকৈ ফ্ৰেণ্ডশ্বিপত থাকোঁতে মানে দিহঁতৰ ঘৰৰ ফালৰ পৰা আমাক মানে প্ৰপজেল দিলে আমাৰ মাহঁতক যে যিহঁতৰ ইহঁত দুটা আমি ইমান ভাল ফ্ৰেণ্ড ত' ডিৰ কাৰণে আমি ছোৱালী নিবিচাৰোঁ মানে ডিবছৰ কাৰণে আমি ঘৰৰ ফালৰ পৰা ছোৱালী নাচাওঁ আৰু আপোনালোকেও ল'ৰা নাচাব দুয়োটাৰে বিয়াখন পাতি দিম আমি তেনেকৈ ৰিচেণ্টলি তাহাঁতৰ ফালৰ পৰা প্ৰপজেল আহিছে তো মাহঁতে মোক সুধিলে মোৰ কি মতামত অবভিয়াছলি সুধিব ন মই যিহেতু মেইন মই যিহেতু বিয়া পাতিম তো মোৰ কথাটো সুধিবই মাহঁতে তাৰপিছত মই মাহঁতে কৈছোঁ এতিয়া বিয়া হ'বৰ মন নাই কিন্তু মাহঁতে সুধিছে তোৰ ডিচিশ্যনটো কি তেতিয়া মই ক'লো অ' কি আৰু য়েছ য়েছ যিহেতু বেষ্ট ফ্ৰেণ্ড হয় আৰু তেনেকৈ যদি আমি কিবা এটা ৰিলেশ্যন আগবঢ়াব বিচাৰোঁ মানে যোন আমাৰ লাইফ পাৰ্টনাৰ হয় তেখেতৰ লগত এটা ভাল বণ্ডিং মানে এটা ফ্ৰেণ্ডশ্বিপ থকাটো জৰুৰী আৰু যদিহে বেষ্ট ফ্ৰেণ্ডৰ লগত মানে বেষ্ট ফ্ৰেণ্ডক সেই লাইফ পাৰ্টনাৰটো হিচাপে পাওঁ তেতিয়াতো আৰু একদম পূৰা মস্তি তো সেইকাৰণে মই ভাবি মাহঁতকো য়েছ বুলি ক'লোঁ মই বোলো হ'ব দে কিন্তু বিয়া এতিয়া নহয় সেইখিনি কথা কোৱাৰ মানে সেইখিনি কথা চলা বেছিদিন হোৱা নাই মানে আমাৰ ফেমিলিয়েটো জানেই আগৰ পৰা আমি ভাল ফ্ৰেণ্ড বুলি কিন্তু আমাৰ মানে ৰিচেণ্টলি এংগেজমেণ্টৰ যিহেতু বিয়া এতিয়া নহয় সেইকাৰণে ৰিচেণ্টলি আমাৰ এংগেজমেণ্টৰ কথাটো ঘপককৈ মানে ঠিক হ'ল প্ৰপজেলটো দিলে দি সিহঁতৰ ঘৰৰ ফালৰ পৰা আৰু ঘপককৈ মানে বিছ দিনমানৰ ভিতৰতে ঠিক হ'ল মানে আমাৰ এংগেজমেণ্টটো খিলৈকে ঠিকে আছে কিন্তু কথাটো হ'ল যে ডিৰ মানে পেহীয়েকৰ ছোৱালী এজনীৰ মানে বা এজনীৰ মানে চেনেল এটা আছে তেখেতে তাৰমানে আমাৰ এংগেজমেণ্টৰ দিনা ভিডিঅ' কৰিছিলে আৰু ভিডিঅ'টোৰ মানে থানমেলত মানে এক্সাইটেড হৈ কিনে বায়ে লিখি দিলে ছিক্স ইয়েৰ ৰিলেশ্যনশ্বিপ বুলি দিলে যোনটো আমাৰ ফ'ৰ ইয়েৰ ফ্ৰেণ্ডশ্বিপ হয় সেইটো বায়ে মানে ছিক্স ইয়েৰ ৰিলেশ্যনশ্বিপ বুলি দিলে ত' কথাটো সেইটোৱে হ'ল আৰু ভিতৰতো কৈ দিলে যে দাৰ্চিনা আৰু আমাৰ বাবুৰ বাবু বুলি মাত তাক ঘৰত দাৰ্চিনা আৰু আমাৰ বাবুৰ মানে ছিক্স ইয়াৰ্ছ ৰিলেশ্যনশ্বিপৰ পিছত মানে সিহঁতৰ এংগেজমেণ্ট হ'বলৈ গৈ আছে তেনেকৈ কৈ দিলে কিন্তু একচুৱেলি বায়ে নাজানে যে আমাৰ ছিক্স ইয়াৰ্চ নহয় আমাৰ ফ'ৰ ইয়াৰ্ছ ফ্ৰেণ্ডশ্বিপে আৰু সেইটোকে বায়ে মানে ৰিলেশ্যন বুলি ভাবিলে আমি আমি মানে ৰিলেশ্যনশ্বিপত থকা বুলি ভাবিলে আমাৰ যিখিনি পাৰ্চনেল কথা সেইখিনি কথা বেলেগে নাজানে ত' অবভিয়াছলি ৰিলেশ্যন বুলি ভাবিব ত' বাও মানে ৰিলেশ্যন বুলি ক'লে সেইকাৰণে মানে বাৰ ভিডিঅ'টো কিছুমানে চালে চাই কিনে মোক কৈছে যে বা তুমি মিছা কথা কৈছা তোমাৰ দিয়ে লগত ৰিলেশ্যনশ্বিপ আছিল ছবছৰৰ কিন্তু ছবছৰ আগতে তাক মই মানে জনাই নাছিলোঁ মই ক'লো নহয় আপোনালোকক দুহেজাৰ সোতৰ মাজৰ পৰা তাৰ লগত মই মানে ভালকৈ চা চিনাকি তাৰে হয় আমি ফিজিকেলি আমি লগ পাইছোঁ দুহেজাৰ সোতৰ মাৰ্চত মানে মাৰ্চৰ পঁচিছ তাৰিখে তো বায়ে ছবছৰ বুলি ক'লে আৰু বায়ে ক'লে আমি ৰিলেশ্যনশ্বিপত থকা বুলি তো অকণমান মিছ আণ্ডাৰষ্টেণ্ডিং হৈ গ'ল মোৰ যিখিনি ভিউৰ্ছ আছে মোৰ যিখিনি ছাবস্ক্ৰাইবাৰ আছে তেখেতসকলে ভাবিলে যে দৰ্শনাই আমাক মিছা কথা ক'লে তাই ৰিলেশ্যনশ্বিপতে আছিল ডিবছৰ লগত কিন্তু একচুৱেলি সেইটো কথা নহয় বাৰ ভুল হৈছে বাৰ মিষ্টেক হৈছে বায়ে পিছত গম পালে বাৰু তাৰপিছত বায়ে থামনালটো চেঞ্জ কৰিলে কিন্তু ভিডিঅ'টোত যিখিনি কৈছে সেইখিনিতো কাটিব নোৱাৰিলে তো সেইখিনি থাকি গ'ল আৰু মোৰ ভিউৰছখিনি ভাবিলে কি দৰ্শনাই মিছা কথা ক'লোঁ আমি ৰিলেশ্যনত আছিলোঁ বুলি ভাবিলে কিন্তু সেইটো একদমেই নহয় আপোনালোকক মই এইটো ক্লিয়াৰ কৰিলো বহুত বেছি ইম্পৰ্টেণ্ট হোৱাৰ কথাটো ময়ো ভাবোঁ যে এটা মিছা কথাৰ জৰিয়তে মানে আগবাঢ়িব নালাগে মানে ভিডিঅ'জবোৰ তো সেয়াই কাৰণ মইতো একদম পূৰা পাৰ্মানেণ্ট আপোনালোকৰ লগত আমাৰ আমাৰ যিটো বণ্ডিং মোৰ আৰু মানে মোৰ আৰু আপোনালোকৰ মাজত মানে মোৰ ভিউৰচখিনিৰ মাজত সেই বণ্ডিংটো যাতে এনেকৈ থাকে তো সেইকাৰণে মই কথাখিনি ক্লিয়াৰ কৰিলোঁ যাতে আপোনালোকে মোক ভুল নাভাবে তো বাদ দিয়ক এইবোৰ কথা এতিয়া মই এংগেজমেণ্টৰ বস্তু দেখাওঁ এইখিনি বস্তু মেইন দেই এইখিনি বিৰাট ভাল পাওঁ ময়ে শ্বপিং কৰিছোঁ দিয়কচোন ময়ে কিনিছোঁ এইবোৰ তো প্ৰথমতে কি দেখাওঁ প্ৰথমতে কাপোৰৰ পৰা দেখাম কাপোৰ ট্ৰলিটোত ভৰাই দিছে মানে কাপোৰ খিনি আহ এইযোৰ এযোৰকৈ দেখুৱাই থাকো উম প্ৰথমতে হল এইযোৰ পচন্দো আহ সেইদিনা দেখাইছিলো ন চিল্কালৰ পৰা যে কিনিছিলো ভিডিঅ' বনাইছিলো আপোনালোকে দেখিছিল আহ সেইযোৰৰ লগত পেটিকোট এযোৰ আহ বহুত ধুনীয়া কাপোৰযোৰ এইযোৰ কেঁচা পাত যিটো মই বিৰাট বেছি ভাল পাওঁ মই পাততকেও কেঁচা পাতটো বহুত ভাল পাওঁ ত' সেইকাৰণে কেঁচা পাতে লৈছোঁ ভাল লাগে এৰি ল'লে ভাল লাগে কিবা কেঁচা পাতটো কিবা আজি বম ষ্টাইল কৰা ষ্টাইল কৰা যেন লাগিছে ভাল লাগি আছে নিজৰ মুখ আইনত চাই কৰিছোঁ যে এক্সোৱেলি বিয়াখনত গৈছিলা নে আৰু বোলা একো সেই নকৰোঁ এনেকৈ ভিডিঅ'টো বনাওঁ ত' এইযোৰ ভাল লাগিব ন নিজে গৈছে চাওকচোন লাজ নোহোৱাৰ দৰে মেখেলা ব্লাউজ পিচ আৰু ব লাষ্টত লৈ লৈ দেখাম গাত মানে প্ৰথমতে চাই লওক আৰু লাষ্টত দেখাম বাৰু এইযোৰ দিছে এনেকে চাওঁ পেকিং কৰি দিছে পেকিং কৰি দিছিল আৰু মই খুলিছো মইও ভালকৈ চোৱা হোৱা নাই খুলি মেলি এনেই চাইছো আৰু ওপৰে ওপৰে এইযোৰ এযোৰ এইযোৰ মিচিং কাপোৰ চাগে খুব ধুনীয়া লাগিছে মোৰ এইযোৰ মই গম নাপাওঁ মোক চাৰপ্ৰাইজ দিছে আৰু এইযোৰ কেতিয়া লৈছে কি লৈছে মই একো গম নাপাওঁ কিন্তু খুব ধুনীয়া হয় কাপোৰযোৰ চাওক না বিৰাট মন পচন্দৰ কাপোৰ আৰু একদম পাতল কাপোৰটো মানে বহুত ধুনীয়া লাগিছে সঁচাকৈ মোক ভাল লাগিবনে ধুনীয়া লাগিছে কাপোৰযোৰ এয়া সঁচাকৈ ধুনীয়া আৰু য়েল্ল' কালাৰটো মই এনেও ভাল পাওঁ আৰু য়েল্ল' মোক ভালো লাগে মই ভাবোঁ আৰু সেইটো তো ভাল লাগিছে কাপোৰযোৰ আৰু লাষ্টত লৈ দেখুৱাই আছোঁ এতিয়া এনেই ওপৰৰ পৰাই চাই লওঁ এবাৰ আৰু এইটো ব্লাউজ পিচ আৰু পাৰি আছে ইয়াতে আৰু এইযোৰ দিছে ৰেড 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 আৰু মেওনৰ মাজত যোনটো কালাৰ আৰু সেইটো এইযোৰো খুব ধুনীয়া হয় কাপোৰযোৰ ইয়াৰ লগতো পেটিকোট আছে আৰু য়েলযোৰৰ লগতো পেটিকোট এটা আছে য়েল্ল' কালাৰ এইযোৰ ৰেডযোৰ ভাল লাগিছেনে মোৰ কিন্তু খুব ভাল লাগিছে এয়া খুব ধুনীয়া হয় আৰু মেখেলা আৰু ব্লাউজ ছেইম হয় ভাল লাগিছে

সেয়া এইটো বেগ খুব ধুনীয়া লাগিছে বেগটো মানে মোৰ ভাল লাগিছে আৰু এনেকুৱা লং ফিটা এডালো আছে এনেকৈ লগাই ল'ব পাৰিম এডাল এডাল ভাল লাগিছে কালাৰটো গ্ৰে কালাৰ মই ভাল পাওঁ আৰু ভাল লাগিছে আৰু এইখিনি থকাৰ কাৰণে আৰু ভাল লাগিছে সঁচাকৈ ধুনীয়া লাগিছে দেই আৰু নেক্সট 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 কিনিম অঁ ইয়াতে আছে ইনাৰ বেৰ আছে সেইবোৰ তাৰপিছত চেণ্ডেল আছে চেন্দেলযোৰ পাহাৰলৈ ইয়াতে আনিব মোৰ ৰুমতে আছে থাক আৰু চেণ্ডেলযোৰ কি দেখাম হিল দিছে এইযোৰ ঢকা কেতিয়াবা পিন্ধিলে দেখুৱাম বাৰু এইযোৰ দিছিল বুলি আৰু এতিয়া দেখাম জুৱেলৰী কি কি জুৱেলৰী দিছে সেইটো দেখাম প্ৰথমতে দেখিছে ৰ'ব ওচৰৰ পৰা ভালকে দেখুৱাই দিওঁ সেইটো ৰিং ফকচ আহিছেনে সেইটো আৰু ধুনীয়া হয় ৰিংটো মই চইচ কৰিছোঁ সেইকাৰণে ধুনীয়া আৰু এইটো খাৰু বালা এই দুই পাত এডজাষ্ট কৰিব পাৰি সৰু ডাঙৰ কৰিব পাৰি সেয়া এ দুইপাত খাৰু আৰু দিছে এটা এইটো একদম বৰপেটাৰ অৰিজিনেল অসমীয়া গহনা এইটো স্পেচিয়েলি মোৰ কাৰণে আনিছে হা খুব ধুনীয়া হয় মই পিন্ধি দেখুৱাইছো ৰ'ব বস্তুটো খুব ধুনীয়া হয় মানে পিন্ধিলে লোকটো বেছি আহে ত' পিন্ধি দেখুৱাওঁ ৰ'ব ভাল লাগিছেনে আৰু ইয়াৰ লগত ইয়াৰ এইযোৰ আৰু এতিয়া কছমেটিক খিনি দেখাও কচমেটিকা এইটো এইটো মানে নেটখন মানে এনেকে বান্ধি দিছিল আৰু এইখিনি এইবোৰ বস্তু চাই ভাল লাগে ন মই যে বিৰাট ভাল পাওঁ চাই কিনে এইখন মিৰৰ এইখন মিৰৰ আৰু মই মানে বেগাৰ ফনেই ইউজ কৰোঁ তো বেগাৰ হৈছোঁ ভাল লাগে এইখন ডাঙৰ ডাঙৰ যে এইকেইটা খাটিকেইটা ভাল লাগে এনেকুৱা মানে এনেকুৱা ভাল লাগে মোৰ আৰু এইটো গা ধুবলৈ দিছে চাৱাৰ জেল নেভিয়াৰ চাৱাৰ জেল তাৰপিছত মই লগাওঁ বেবী পাউদাৰ ত' বেবী পাউদাৰ এয়া বেবী ক্ৰীম লগাওঁ সেইটো বেবী ক্ৰীম তাৰপিছত বেবী অইল লগাওঁ মানে মুখত ক্ৰীম সানৰ আগতে মই বেবী অইল অকণমান লগাওঁ সেইটো দিছে সেইকাৰণে আৰু সেইদিনাও মাথাত এইটোৱেই দি দিছে আৰু অকণমানহে দিছে এইটো এইটোৱেই দি দিছে আৰু এইটো বাৰু মোৰ আঙুঠি ৰিং হেৰি আৰু ৰিঙৰ এয়া লিপষ্টিক দিছে চুগাৰৰ চুগাৰৰ লিপষ্টিক যিটো নেকি মই এতিয়া লগাই আছোঁ চাওক কালাৰটো ইমান কিউট এইটো লিপষ্টিক আজি লগাই গৈছিলো মানে বিয়াত তাৰপিছত এইটো হ'ল আইব্ৰ' পেঞ্চিলেঞ্চিল তাৰপিছত এইটো হ'ল মেভেলিনৰ এইটো আইলিনাৰ এইটো হাইপাৰ গ্ল'চি লিকুইড আইলিনাৰ যিটো মই লগাই আছো চাওক পেপাৰী ফিনিছৰ এইটো বিৰাট ধুনীয়ালৈকে পেপাৰ টাইপৰ এৰি আহে লাষ্টত এৰোৱা সময়ত মই এইটো ভাল পাওঁ এইটোৱেই লগা মইতো সেইটোৱে সেইকাৰণে এইটোৱেই লৈছোঁ আৰু এইটো হ'ল মাছাবা বাই নাইকা নাইকাৰ এইটো পাৰ্পল টাইপৰ কালাৰত নেল পেণ্ট খুব ধুনীয়া কালাৰটো সেয়া সেইখিনিয়ে আৰু নাই এইবোৰ কাটা চাটা এইবোৰ কিবা কিবি আছে আৰু অকণমান অকণমান এইখিনিয়ে ত' এইখিনি আছিল বস্তু আৰু দৈ চিৰা তামোল যিখিনি লাগে আৰু মিঠাই ট্ৰেখন মিঠাই ট্ৰেখন ভিডিঅ' দেখিছে আপোনালোকে ইমান ধুনীয়াকৈ সজাইছে মিঠাই ট্ৰেখন আৰু যি যি লাগে আৰু এইবোৰ নিয়মৰ বস্তু গোটেইখিনি আনিছে এ আছিল আজি ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকৰ কমেণ্ট কৰিব আৰু যদি ভাল লাগিলে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মই ইনষ্টাগ্ৰামত আছোঁ গ্লেম গাৰ্ল দৰ্শন আলী তাতো চাব ধুনীয়া ধুনীয়া ফটো ৰিলচ আপলোড কৰি থাকোঁ আৰু মোৰ মাতটো এতিয়াও ভাল হোৱা নাই ভাঙি আছে অকণমান অকণমান তেতিয়াহ'লে বাবাই যদি চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব আৰু বেলখন বজাব তেতিয়াহে ধুনীয়া ধুনীয়া ভিডিঅ'ত নটিফিকেশ্যনবোৰ পাই থাকিব তাত চা লওক